कॉल मिलता है जान बोला। অকল মিন্টা ভোট নাপায় ওকে লাভ ঘুরি ফুব লাগে রুম কথা ভোট লুট কচিং কি যাও বলা নিমি আইছে আমার লগত কিমান আইছে ইফালৰ বৰকটা লগাব ইফালে ভাগা যাব কম পাই মাজৰ কেইটালে যাবা নেকি এই ৰাজ্য দিয়ে বৰকটাত লোৱা এইকেইটা এই ৰাজ্য দিয়ে ইফালে এইকেইটা নেকি মাৰ্ক দ্য লোকেশ্যন অই আগৰ সেই বৰকটাত এই তিনিটা আগৰ যে ঘৰ আছে ৰাজ্য দিয়ে ইয়াতে পঠাব লুটি লোৱা নিমি হয় নাই কোথায়।